Namaskar, good afternoon. আমি ডিব্ৰুগড় পৰা লাইভ আহিছো আমাৰ ডিব্ৰুগড় দোকানখন হৈছে অসমী সংঘৰ অপজিটত আছে এজু ডাইটস দেখাইছো খুব ধুনিয়া এজু ডাইটস এজু দাম হ'ব 8500 হ'ব খুব ধুনিয়াকে কাম কৰা আছে 8500 হ'ব আজি আমি লাইভটো আহিছো কেবাদিনো অহা নাই আজি আহিছো 8500 হ'ব ডাইটস এজু খুব ধুনিয়া ব্লাউজ পিসটো ধুনিয়াকে কাম কৰা আছে আৰু এজু ননি কটন দেখাইছো এজুৰা খুব ধুনিয়া হয় এজুৰা দাম হ'ব 2150 হ'ব 2150 হ'ব ৰেডি কৰি দিয়া নহ'ব খুব ধুনীয়াকে কাম কৰা আছে কপি কালৰ 2150 টকা হ'ব এইজোৰা ধুনীয়াকে কাম কৰা আছে গুড আফটাৰনুন আৰু এইজোৰা পিয়ৰ নুনি দেখাইছো খুব ধুনীয়া হোৱাইটত মাল্টি কালৰ কাম কৰিছে এইজোৰা হ'ব 4500 টকা হ'ব ৰেডি হৈ নাথাকিব কাপোৰজোৰা 4500 টকা হ'ব খুব ধুনীয়াকে কাম কৰা আছে থেংক ইউ বা আৰু এইজোৰা আমি নুনি কটন দেখাইছো য়েল্ল' কালৰ খুব ধুনীয়া এইটো কালাৰ এইযোৰা দাম হ'ব 2150 হ'ব 2150 হ'ব খুব ধুনীয়াকে কাম কৰা আছে এইযোৰা প্ৰতিকিটা খুব সুন্দৰ হয় আৰু এইযোৰা ডাইটছ দেখাইছে এইযোৰা খুব ধুনীয়াকে কাম কৰিছে সৰু সৰু বুটাকে ইয়াৰ দাম হ'ব 6500 হ'ব ৰেডি কৰি দিয়া আছে ধুনীয়াকে 6500 হ'ব গুড আফটাৰনুন বা আৰু এযোৰা পিয়ৰ নুনি দেখাইছোঁ খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে এযোৰা দাম হ'ব 4700 টকা হ'ব 4700 টকা হ'ব চিঅ'ডি আমাৰ গুৱাহাটীতে হ'ব হ'ব বা খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে এযোৰা আৰু এযোৰ আমি নুনি কটন দেখাইছোঁ এযোৰা খুব ধুনীয়া কালাৰ ইয়াৰ দাম হ'ব 2350 হ'ব এযোৰা কাপোৰ দাম হ'ব 2350 হ'ব খুব ধুনীয়া মাজলৈ চিঅ'ডি হ'বনে নহ'ব বা অকল গুৱাহাটীতে চিঅ'ডি হ'ব এইযোৰা খুব ধুনীয়া হয় এইযোৰা কাপোৰ 2350 হ'ব নুনি কটন হয় খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে আৰু এযোৰা পিয়ৰ নুনি দেখাইছোঁ হোৱাইটত ধুনীয়াকৈ ৰেড ফুলেদি কাম কৰিছে এইযোৰা দাম হ'ব 4700 হ'ব খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে 4700 হ'ব খুব ধুনীয়াকৈ কাম কৰা আছে 4700 টকা হ'ব আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এযোৰ ডাইটছ দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা ৰেডি কৰি থোৱা আছে এযোৰা দাম হ'ব 6500 হ'ব 6500 টকা হ'ব খুব সুন্দৰকৈ কাম কৰা আছে এযোৰা কাপোৰ 6500 হ'ব ধুনীয়াকৈ ৰেডিটো কৰি থোৱা আছে আৰু এযোৰা নুনি কটনেই দেখাইছোঁ পাৰ্পল কালাৰ খুব ধুনীয়া এযোৰা কাপোৰ দাম হ'ব 2350 হ'ব এযোৰা নুনি কটনত 2350 হ'ব খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে আৰু এযোৰা ডাইটছ দেখাইছোঁ য়েল্ল' কালাৰ খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰা দাম হ'ব 6500 হ'ব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে কাপোৰযোৰা 6500 টকা হ'ব এযোৰা কাপোৰ ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা এইটো ব্লাউজ পিচ হ'ব ব্লাউজটো ধুনীয়াকৈ কাম কৰা আছে 6500 টকা হ'ব আৰু এযোৰা আমি নুনি কটনে দেখাইছোঁ এযোৰা খুব ধুনীয়া কালাৰ এযোৰা দামো হ'ব 2350 হ'ব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে 2350 হ'ব এযোৰা কাপোৰ খুব সুন্দৰকৈ কাম কৰা আছে এইটো ব্লাউজ পিচ হ'ব গুড আফটাৰনুন বা আৰু এযোৰা আমি ডাইটছ দেখাইছোঁ খুব ধুনীয়া
orange color. Yar dam hobo 6800 hobo. Tune ke ready to koi thoy ase. 6800 taka hobo ejura kapur hundor ke ready to koi thoy ase. Guna aru hutai di kam korise. 6800 taka hobo aru ekhon ami single nuni pure nuni saro dekhaisu. Ekhon saro dam hobo 1800 taka hobo ready to koi kwana hobo. আৰু এজো আমি নুনিকটন কাপোৰে দেখাইছো খুব ধুনিয়া কালৰটো হোটা আৰু গুনাইদি কাম কৰিছে ইয়াৰ দাম হ'ব 2150 হ'ব 2150 টকা হ'ব খুব সুন্দৰকে কাম কৰা আছে এজোৱা কাপোৰ ৰেডি টু এ নহ'ব এজোৱা কাপোৰ আৰু এজো কটন সিল্ক কাপোৰ দেখাইছো ইয়াৰ দাম হ'ব 1950 টকা হ'ব খুব সুন্দৰকে কাম কৰা আছে এজোৱা কাপোৰ ৰেডি টু হৈ আছে কাপোৰযোৰা 1950 টকাত আপোনালোকে ল'ব পাৰিব সুন্দৰকে ৰেডি টু কৰি থোৱা আছে কাপোৰযোৰা আৰু এজোৰা নুনি কটন দেখাইছো গেৰো ডিজাইনত খুব সুন্দৰ এজোৰা কাপোৰ ল'ব পাৰিব 2250 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি টু হৈ থকা নাই কাপোৰযোৰা 2250 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকে কাম কৰা আছে গুণা হটাই দি আৰু এজোৰা কটন সিল্ক দেখাইছো এজোৰা খুব সুন্দৰ হয় এজোৰাও ৰেডি কৰি থোৱা আছে এজোৰা কাপোৰ ল'ব পাৰিব 1750 টকাত আপোনালোকে ল'ব পাৰিব আমাৰ লাইভটো যদি চাই ভাল পাইছে শেয়ার কৰিব নাপাহৰিব 1750 টকাত এজোৰা কাপোৰ আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকে ৰেডি টু কৰি থোৱা আছে কাপোৰযোৰা আৰু এজোৰা ননি কটনে দেখাইছো খুব ধুনিয়া হুতা আৰু গুণাইদি কাম কৰিছে এজোৰা ল'ব পাৰিব 2150 টকাত ল'ব পাৰিব আপোনালোকে ৰেডি কৰি দিয়া নহ'ব 2150 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকে কাম কৰা আছে পাৰিগিটাও খুব সুন্দৰ হয় আৰু এজোৰা আৰু এখন চাদৰ দেখাইছো পিয়ৰনি চাদৰ সিংগল পিয়ৰনি চাদৰ খুব সুন্দৰ হয় এখনৰ দাম হ'ব 1800 টকা হ'ব ৰেডি কৰি দিয়া নহ'ব এখন চাদৰৰ দাম হ'ব 1800 টকা আৰু এখন কটন চাদৰ দেখাইছো এখনৰ দাম হ'ব 950 টকা হ'ব 950 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকে পাৰিও আছে এটা আৰু এজোৰা ননি কটনে দেখাইছো খুব সুন্দৰ গেৰো ডিজাইনত এজোৰা কাপোৰ ল'ব পাৰিব 2250 টকাত আপোনালোকে ল'ব পাৰিব 2250 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকে কাম কৰা আছে কালাৰটো খুব ধুনীয়া হয় 2250 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি টু নহ'ব এজোৰা কাপোৰ আৰু এখন ননি গাই দিয়া চাদৰ এখন চাদৰৰ দাম হ'ব 1450 টকা হ'ব ৰেডি কৰি দিয়া নহ'ব 1450 টকা হ'ব আৰু এজোৰা কটন সিল্ক দেখাইছো এজোৰা কাপোৰ দাম হ'ব 1550 টকা হ'ব খুব সুন্দৰকে কাম কৰা আছে 1550 টকা হ'ব ৰেডি কৰি দিয়া নহ'ব আৰু এজোৰ নুনি কটনে দেখাইছো খুব ধুনীয়া এজোৰ এজোৰা নুনি কটন 2050 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি কৰি দিয়া নহ'ব 2050 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকে কাম কৰা আছে গ্ৰীণ কালাৰ আৰু বুটাকেইটাও খুব সুন্দৰ সৰু সৰু কৈছে আৰু এখন পিয়ৰ নুনি ছিংগল চাদৰ দেখাইছো ৰেড ব্লেকেদি কাম কৰিছে এখন চাদৰৰ দামো 1800 টকা হ'ব খুব ধুনীয়াকৈ ৰেডি কৰি থোৱা নাই তথাপিও ভাল লাগিছে আৰু এযোৰা নুনি কটন কাপোৰ দেখাইছো গেৰো ডিজাইনৰ এযোৰা 2250 টকাতে আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে 2250 টকাত আপোনালোকে ল'ব পাৰিব লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব আমাৰ কাপোৰ যদি কিবা ভাল লাগিছে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হয় আৰু এজোৰা হোৱাইট টচ দেখাইছো খুব ধুনীয়াকৈ এজোৰা কাম কৰিছে এজোৰা কাপোৰ দাম হ'ব 6500 টকাত ল'ব পাৰিব আপোনালোকে 6500ত ল'ব পাৰিব আৰু এখন নুনি গাইডিয়া চাদৰ দেখাইছো ছিংগল চাদৰ ইয়াৰ দাম হ'ব 1450 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি কৰি দিয়া নহ'ব আৰু এজোৰা ননি কটন কাপোৰ দেখাইছো খুব সুন্দৰ হয় এজোৰা কাপোৰ 2350 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে এযোৰ কাপোৰ চিলোৱা নাই এযোৰ কাপোৰ 2250 টকাত আপোনালোকে ল'ব পাৰিব দহিটো বাতি থোৱা আছে আৰু এযোৰা ডাইটচ দেখাইছো খুব ধুনীয়া পিংক আৰু হোৱাইট অৰেঞ্জ দি কাম কৰিছে এযোৰা ল'ব পাৰিব 6500ত ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে 6500ত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে আৰু এযোৰা ডাইটচ দেখাইছোঁ খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 7000 টকাত আপোনালোকে ল'ব পাৰিব গুণা হটাই দি ধুনীয়াকৈ কাম কৰিছে 7000 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি কৰি দিয়া নহ'ব কাপোৰযোৰা আৰু এযোৰা নুনি কটনে দেখাইছোঁ খুব সুন্দৰ হয় এযোৰা কাপোৰ 2150 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি কৰি দিয়া নহ'ব 2150 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে সৰু সৰু বুটাকে আৰু এযোৰা হোৱাইট টচে দেখাইছো খুব সুন্দৰ এযোৰা মাল্টি কালাৰত কাম কৰা আছে এযোৰা দাম হ'ব 8200 হ'ব 8200 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে
8200 টকাত লব পাৰিব আৰু এজোৰা পিয়টছৰ কাপোৰ দেখাইছো খুব সুন্দৰ হয় এজোৰা কাপোৰ 8200 ত লব পাৰিব আৰু এজোৰা কটন সিল দেখাইছো এজোৰা কাপোৰ খুব সুন্দৰ আৰু বৌদা ধুনিয়াকে বই লৈ গৈছে এজোৰা কাপোৰ 1750 টকাত লব পাৰিব 1750 টকাত আপোনালোকে লব পাৰিব ৰেডি কৰি দিয়া নহব কাপোৰজোৰা খুব সুন্দৰকে কাম কৰা আছে আৰু এজোৰা কটন সিল দেখাইছো এজোৰা কাপোৰ লব পাৰিব 1550 টকাত লব পাৰিব 1550 টকাত আপোনালোকে লব পাৰিব খুব সুন্দৰকে কাম কৰা আছে ৰেডি কৰি দিয়া নহব কাপোৰজোৰা 1550 টকাত আপোনালোকে লব পাৰিব আৰু এখন সিঙ্গল চাদৰ দেখাইছে এখন চাদৰৰ দাম হ'ব 1450 টকা হ'ব খুব ধুনীয়া কালাৰটো আৰু এযোৰ পিংক কালাৰ টচ দেখাইছোঁ এযোৰা হ'ব 6500 ল'ব পাৰিব ৰেডি কৰি থোৱাই আছে কাপোৰযোৰা 6500 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱাই আছে কাপোৰযোৰা আৰু এযোৰা কটন চিল্ক গ্ৰীণ কালাৰ দেখাইছোঁ হোৱাইট আৰু ৰেড দি কাম কৰিছে খুব সুন্দৰকৈ কাম কৰা আছে এযোৰা কাপোৰ ল'ব পাৰিব 1750 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱাই আছে 1750 টকাত আপোনালোকে ল'ব পাৰিব আৰু এযোৰ কটন কেঁচাপাত দেখাইছোঁ খুব ধুনীয়া কালাৰটো এযোৰা কাপোৰ ল'ব পাৰিব 3300 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি কৰি দিয়া নহ'ব 3300 ল'ব পাৰিব ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ আৰু এযোৰা পিয়টছৰ কাপোৰ দেখাইছোঁ খুব সুন্দৰ এযোৰা কাপোৰ 6300 টকাত আপোনালোকে ল'ব পাৰিব 6300 ল'ব পাৰিব ধুনীয়াকৈ ৰেডি কৰি থোৱাই আছে কাপোৰযোৰা ৰেডি কৰি থোৱা নাই অকল দহিটো পাতি থোৱা আছে পতি চিলোৱা নাই আৰু এযোৰাও কটন চিল দেখাইছোঁ খুব ধুনীয়া কালাৰ এযোৰাও ল'ব পাৰিব 1950 টকাত আপোনালোকে ল'ব পাৰিব 1950 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা এইটো ব্লাউজ পিচটো সুন্দৰে হয় আৰু এযোৰা চিৰাম ডিজাইনৰ পিয়টছৰ দেখাইছোঁ অকল গ্ৰীণ আৰু ভিতৰতো মাল্টি কালাৰ দি কাম কৰিছে এযোৰা কাপোৰ ল'ব পাৰিব 7300 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে 7300 টকাত ল'ব পাৰিব আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এযোৰা হোৱাইট টচ দেখাইছোঁ এযোৰাও খুব সুন্দৰকৈ কাম কৰিছে এযোৰাও ল'ব পাৰিব 7000 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে মাল্টি কালাৰ এযোৰা কাপোৰ ল'ব পাৰিব 7000 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে আৰু এখন পিয়'ৰ নুনি ছিংগল চাদৰ দেখাইছোঁ এইখন চাদৰৰ দাম হ'ব 1800 টকা হ'ব ৰেডি কৰি দিয়া নহ'ব আৰু এযোৰ পিয়টছৰ কাপোৰ দেখাইছোঁ খুব সুন্দৰ হয় এযোৰা কাপোৰ দাম হ'ব 7300 টকাত ল'ব পাৰিব 7300 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে ৰেডিটো হৈ আছে কাপোৰযোৰা 7300 টকাত ল'ব পাৰিব আৰু এযোৰা কটন কেঁচাপাত দেখাইছোঁ এযোৰা কাপোৰ ল'ব পাৰিব 3500 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডিটো কৰি থোৱা আছে 3500 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডিটো কৰি থোৱা আছে কাপোৰযোৰা আৰু কালাৰটো খুব ধুনীয়া হয় আৰু এযোৰা পাজক ডিজাইনৰ নুনি কটন কাপোৰ দেখাইছোঁ এযোৰা কাপোৰ ল'ব পাৰিব 2450 টকাত আপোনালোকে ল'ব পাৰিব 2450 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়া কালাৰটো আৰু ধুনীয়াকৈ কাম কৰা আছে 2450 টকাত আপোনালোকে ল'ব পাৰিব আৰু এযোৰ পাজকে দেখাইছোঁ নুনি কটন এযোৰা কাপোৰ দামো 2450 টকাই হ'ব 2450 টকাত এযোৰা কাপোৰ ল'ব পাৰিব ধুনীয়াকৈ ৰেডিটো কৰি থোৱা আছে কাপোৰযোৰা খুব সুন্দৰকৈ কাম কৰা আছে আৰু এযোৰা কটন কেঁচাপাতে দেখাইছোঁ এযোৰা কাপোৰ দামো হ'ব 3500 টকাতে ল'ব পাৰিব খুব ধুনীয়াকৈ সুন্দৰকৈ ৰেডিটো কৰি থোৱা আছে থেংক ইউ বা আৰু এযোৰ পিয়টছৰ কাপোৰ দেখাইছোঁ এযোৰা কাপোৰ খুব সুন্দৰ হয় এযোৰা কাপোৰ ল'ব পাৰিব 7300 টকাত আপোনালোকে ল'ব পাৰিব ধুনীয়াকৈ ৰেডিটো কৰি থোৱা আছে কাপোৰযোৰা 7300 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে এযোৰা কাপোৰ আৰু এখন পিয়ৰ নুনি ছিংগল চাদৰ দেখাইছোঁ এখন দামো হ'ব 1800 টকা হ'ব ৰেডিটো কৰি থোৱা নহ'ব আৰু এযোৰ পিয়ৰ নুনি কাপোৰ দেখাইছোঁ খুব সুন্দৰ হয় এযোৰা কাপোৰ সূতা গুণাই দি কাম কৰিছে এযোৰা কাপোৰ ল'ব পাৰিব 4700 টকাত আপোনালোকে ল'ব পাৰিব সুন্দৰকৈ ৰেডিটো কৰি থোৱা আছে 4700 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ চিলাই কৰি থোৱা আছে আৰু এযোৰ কটন কেঁচাপাত দেখাইছোঁ হোৱাইটত খুব ধুনীয়া এযোৰা কাপোৰ 3300 টকাত ল'ব পাৰিব 3300 টকাত আপোনালোকে ল'ব পাৰিব সুন্দৰকৈ কাম কৰা আছে এযোৰা কাপোৰ
আৰু এযোৰ কটন টচ দেখাইছোঁ, খুব ধুনীয়া কালাৰ। এযোৰা ল'ব পাৰিব 3,900 টকাত ল'ব পাৰিব। 3,900 টকাত এযোৰা কাপোৰ ল'ব পাৰিব। খুব সুন্দৰকৈ কাম কৰা আছে কাপোৰযোৰা, ৰেডি কৰি দিয়া নহ'ব এযোৰা কাপোৰ। আৰু এযোৰ দেখাইছোঁ, এযোৰ পিয়ৰ টচৰ হয়, খুব ধুনীয়া এযোৰা কাপোৰ। এযোৰা কাপোৰ 7,000 টকাত আপোনালোকে ল'ব পাৰিব। 7,000ত এযোৰা কাপোৰ ল'ব পাৰিব, খুব সুন্দৰকৈ কাম কৰা আছে। আৰু এযোৰা কটন কেঁচাপাত দেখাইছোঁ, এযোৰা খুব সুন্দৰ হয়। এযোৰা দামো হ'ব 3,500 টকাতে ল'ব পাৰিব। 3,500 টকাত আপোনালোকে ল'ব পাৰিব। খুব সুন্দৰকৈ ৰেডি টুৱে কৰি থোৱা আছে কাপোৰযোৰা। আৰু এযোৰ কটন কেঁচাপাতে দেখাইছোঁ, এযোৰ খুব ধুনীয়া কালাৰ, পিংক কালাৰ, বেবি পিংক কালাৰ, আৰু ধুনীয়াকৈ কাম কৰা আছে। এযোৰা কাপোৰ 3,300 টকাতে আপোনালোকে ল'ব পাৰিব, খুব সুন্দৰকৈ কাম কৰা আছে। আৰু এযোৰা নুনি কটন দেখাইছোঁ, এযোৰা খুব সুন্দৰ হয়। এযোৰা ল'ব পাৰিব 2,350 টকাত আপোনালোকে ল'ব পাৰিব। 2,350 টকাত আপোনালোকে ল'ব পাৰিব। খুব সুন্দৰকৈ ৰেডি টু কৰি থোৱা আছে কাপোৰযোৰা। আৰু এযোৰ হোৱাইট টচ দেখাইছোঁ, এযোৰা খুব সুন্দৰ হয়, গুণা সূতাই দি কাম কৰিছে। 6,800 টকাত আপোনালোকে ল'ব পাৰিব। 6,800ত ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে। আৰু এযোৰা পিয়ৰ টচৰ কাপোৰ দেখাইছোঁ, খুব ধুনীয়া এযোৰা কাপোৰ। এযোৰা কাপোৰ 7,300 টকাত ল'ব পাৰিব। 7,300টকাত ল'ব পাৰিব, খুব সুন্দৰকৈ কাম কৰা আছে। আজি আমাৰ লাইভটো ইমানতে সামৰিছোঁ। আকৌ পুনৰ কাইলৈ লগ পাম আপোনালোকক।